দল দিনৰ ভৰি দিলে দিল্লীত কৃষকৰ আন্দোলনে আজি পুনৰ কৃষক সংগঠনৰ প্ৰতিনিধিৰে আলোচনাত বহিব কেন্দ্ৰীয় চৰকাৰ প্ৰথম লালি আলোচনা বিফল হোৱাৰ পিছত আজিৰ বৈঠকত কি সিদ্ধান্ত হ'ব সেয়া লক্ষণীয় হ'ব আজিৰ বৈঠকত শস্যৰ ন্যূনতম সমৰ্থন মূল্যক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে কেন্দ্ৰীয় কৃষি মন্ত্ৰীলৈ পত্ৰ প্ৰেৰণ কৰি সংসদৰ বিশেষ অধিৱেশনৰ আহ্বান কৰি নতুন কৃষি আইন বাতিল কৰিবলৈ দাবী জনাইছে কৃষক সংগঠনে উল্লেখযোগ্য যে বিতৰ্কিত কৃষি আইন বাতিল কৰাৰ দাবীত ৰাজধানী দিল্লীত ধাৰাবাহিক আন্দোলনত নামিছে লাখ লাখ কৃষক অনিৰ্দিষ্টকালীন পথ অৱৰোধ কৰি প্ৰতিবাদ অব্যাহত ৰাখিছে কৃষকসকলে কৃষি আইন বাতিল নোহোৱা পৰ্যন্ত আন্দোলন অব্যাহত ৰখাৰ হুংকাৰ কৃষকসকলৰ আজিৰ বৈঠকত শস্যৰ ন্যূনতম সমৰ্থন মূল্যক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ আছে সম্ভাৱনা পৰিবেশটাকো আমি দেখুৱাই আছো এনেদৰে প্ৰতিবাদী কাৰ্যসূচী অব্যাহত আছে অৰ্থাৎ কৃষকৰ আন্দোলনৰ আজি দহটা দিনৰ ভৰি দিছে আজিও কিন্তু কোনো ধৰণৰ প্ৰভাৱ পৰা দেখা পোৱা নাই সকলোৱে পূৰ্বৰ দৰে দহ দিনত এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি গৈছে আন্দোলন অব্যাহত ৰাখিছে আৰু আজি পুনৰ কৃষক সংগঠনৰ সৈতে প্ৰতিনিধিৰ সৈতে আলোচনাত বহিব কেন্দ্ৰীয় চৰকাৰ যিটো পূৰ্বৰ যিসমূহ বৈঠকত তেওঁলোক মিলিত হৈছিল সেইসমূহ বিফল হৈছে যিসমূহ চৰ্ত ইতিমধ্যে আৰোপ কৰিছে কেন্দ্ৰীয় চৰকাৰে সেইসমূহ মানি চলিবলৈ অমান্তি হৈছে এইসকল কৃষক আৰু সেইবাবে পুনৰ আজি কেন্দ্ৰীয় চৰকাৰৰ সৈতে প্ৰতিনিধিৰে আলোচনাত বহিব পুনৰ কৃষক সংগঠনৰ আলোচনাত বহিব আজিৰ দিনটোত প্ৰথমলানি আলোচনা বিফল হোৱাৰ পিছত আজিৰ বৈঠকত কি সিদ্ধান্ত গ্ৰহণ কৰা হয় সেয়া হ'ব লক্ষণীয় আৰু সমগ্ৰ দেশৰে হাজাৰ হাজাৰ কৃষকে ইতিমধ্যে নতুন দিল্লীত গৈ প্ৰতিবাদ সাব্যস্ত কৰিছে আন্দোলন অব্যাহত ৰাখিছে আৰু আজিৰ যিখন বৈঠক সেই বৈঠকত শস্যৰ ন্যূনতম সমৰ্থন মূল্যক লৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ব যিখন কৃষি আইন ইতিমধ্যেই অনা হৈছে সেই কৃষি আইনক লৈ অসন্তুষ্টি ব্যক্ত কৰিছে সকল কৃষকে আৰু এই আইনখন বাতিল কৰিবলৈ দাবী জনাই কৃষক সংগঠনে বিগত দহ দিন ধৰি দিল্লী অচল কৰি তুলিছে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰি কৈছে বিতৰ্কিত কৃষি আইন বাতিল কৰাৰ লগতে ৰাজধানী দিল্লীত ধাৰাবাহিক আন্দোলন নামি পৰিছে এনেদৰে লাখে লাখে কৃষক দুটাকো দৃশ্য আমি দেখুৱাইছোঁ আৰু বৰ্তমান পূৰ্বতীয়া দৃশ্য আমি দেখুৱাই গৈছোঁ আপোনালোকক मेरा नाम संदेश सिंह है जी। यहाँ पे चाय और बिस्कुट का प्रदान किया जा रहा है जी। किसकी तरफ से किया जा रहा है और क्या सोच के? ये हमारा इधर सूर्य नगर है, गाजियाबाद में पड़ता है। ये हमारे किसान भाई है, सभी का आंदोलन है, उसमें हम कुछ ना कुछ सेवा डाल रहे हैं, इसीलिए सभी भाइयों को लंगर लेके आए हैं। जो हमारे से बनता है वो हम बांटने हैं। क्या लंगर है आज? आज है चाय का है, ब्रेड है, बिस्किट है, रस है। अच्छा, कब तक कितने लोगों को खिलाया जा सकता है? वो तो ऊपर वाले की है, जब तक चलेगा चलेंगे साथ में। अच्छा, तो किसान लोग बैठे हुए हैं, कल भी सरकार से बात हुई है लेकिन बात जो बात कोई नतीजा नहीं निकला उसका, आज भी संभावना है बातें की, कितनी उम्मीद करते हैं आप लोग के ये किसान लोग उठ पाएंगे? हमारी तो उम्मीद ही उम्मीद है, हम तो सरकार के ऊपर बैठे हैं, उम्मीद ही है, सब चल रहे हैं, उम्मीद पे चल रहे हैं, कोई बाहर नहीं है उम्मीद से, बहुत हम उम्मीद करते हैं कि वो मानेंगे। मतलब कौन मानेंगे, पूरी बात सही? जो भी गवर्नमेंट है जी, मौजूदा गवर्नमेंट है जो मानेंगे, किसानों के आगे झुकेंगे। किसान भाई बहुत बड़ा आंदोलन है, तो छोटा मोटा आंदोलन नहीं है। ठीक है, हाँ जी सर, नाम क्या? नहीं गुरुदेव जी, किन की तरफ से आप लोग आए हैं, कौन सा गुरुद्वारा है और कितने लोगों को आप जो सेवा दे रहे हैं? हमारे 12-13 बंदे। প্ৰৱৰ্তী খবৰ নিৰ্বাচন।